ओम शांति ओम शांति। आज मुरली तारीख 2 অক্টোবর 2023। বাবাই কৈছে, মৰমৰ সন্তানসকল, নতুন সৃষ্টিৰ কাৰণে পিতাই তোমালোকক সকলো নতুন কথা শুনাই নতুন মত দিয়ে, সেয়েহে তেওঁৰ গতমত উপৰাম বুলি গায়ন কৰা হয়। প্ৰশ্ন, বাবাই সুধিছে, দয়াশীল পিতাই সকলো সন্তানকে কোনটো কথাত সাৱধান কৰি উচ্চ ভাগ্য গঢ়ি তোলে? উত্তৰত কৈছে বাবাই, পিতাই কয়, সন্তানসকল উচ্চ ভাগ্য গঢ়িবলৈ হ'লে সেৱা কৰা। যদি খালা আৰু খোলা সেৱা নকৰিলা, তেন্তে উচ্চ ভাগ্য গঢ়িব নোৱাৰিবা। সেৱা নকৰাকৈ খোৱাটো হাৰাম, সেইবাবে পিতাই সাৱধান কৰি দিয়ে। সকলো পঢ়াৰ ওপৰতে নিৰ্ভৰ কৰে। তোমালোক ব্ৰাহ্মণসকলে পঢ়িব লাগে আৰু আনকো পঢ়াব লাগে, সঁচা গীতা শুনাব লাগে। পিতাৰ দয়া উপজে সেইবাবে প্ৰতিটো কথাৰে জ্ঞান দি থাকে। গীত, যিছ দিন চে মিলে হাম তুম, যিদিনাৰ পৰা ইজনে সিজনক লগ পালোঁ। ওম শান্তি ওম শান্তি। আত্মিক পিতাই বুজাই আছে, যেতিয়া সন্তানসকলে বেহদৰ পিতাক লগ পায় তেতিয়া প্ৰতিটো কথাই নতুন শুনায়, কিয়নো এইজন পিতা হৈছে নতুন সৃষ্টি স্থাপনা কৰোঁতা। মনুষ্যটো এনেকুৱা নতুন কথা শুনাব নোৱাৰে। পিতা, যাক স্বৰ্গীয় ঈশ্বৰ পিতা বুলি কোৱা হয়, তেওঁ হৈছে বেহদৰ স্বৰ্গৰ স্থাপনা কৰোঁতা। নৰকৰ স্থাপনা কৰোঁতা হৈছে ৰাৱণ, 5 বিঘাৰ স্ত্ৰীৰ 5 বিঘাৰ পুৰুষৰ, সেয়া হৈ গ'ল ৰাৱণ সম্প্ৰদায়। সেয়েহে এয়া নতুন কথা হৈ গ'ল, নহয় জানো? স্বৰ্গ কৰি তোলোতা হৈছে পৰমপিতা পৰমাত্মা, যাক ৰাম বুলি কোৱা হয়। নৰক কৰি তোলোতা হৈছে ৰাৱণ, যাৰ প্ৰতিকৃতি সাজি বছৰে বছৰে জ্বলায়। এবাৰ জ্বলি গ'ল, পুনৰ তাৰ প্ৰতিকৃতি জানো দেখিবলৈ পোৱা যায়? সেই আত্মা গৈ অন্য শৰীৰ লয়, শাৰীৰিক অৱয়ব আদি সকলো সলনি হৈ যায়। এয়াতো ৰাৱণৰ সেয়াই অৱয়ব, বছৰে বছৰে খাজে আৰু জ্বলায়। প্ৰকৃততে নিৰাকাৰ শিৱ বাবাৰ কোনো শাৰীৰিক অৱয়ব নাই, ৰাৱণৰো কোনো শাৰীৰিক অৱয়ব নাই। এই ৰাৱণ মানে হৈছে বিকাৰ। পিতাই এয়া বুজাই আছে, মনুষ্যই ভক্তিত কি কি বিচাৰে? ভগৱান আহি ভক্তিৰ ফল দিবলৈ বা ৰক্ষা কৰিবলৈ, কিয়নো ভক্তিত বহুত দুখ, অল্পকালৰ ক্ষণভংগুৰ সুখ। ভাৰতবাসীৰ একেবাৰে দুখী জীৱন, কাৰোবাৰ সন্তান মৰিল, কোনোবা একেবাৰে দেউলীয়া হৈ গ'ল, জীৱনটো দুখেই থাকে নহয়। পিতাই কয়, মই আহিছোঁ সকলোৰে জীৱন সুখী কৰি তুলিবলৈ। পিতা আহি নতুন কথা শুনায়, তেওঁ কয়, মই আহিছোঁ স্বৰ্গ স্থাপনা কৰিবলৈ, তাত তোমালোক বিকাৰগ্ৰস্ত নোহোৱা। সেয়া হৈছে নিৰ্বিকাৰী ৰাজ্য, এয়া বিকাৰী ৰাজ্য। যদি তোমালোকক স্বৰ্গ ৰাজ্য লাগে, সেয়া পিতাইহে স্থাপনা কৰে, নৰকৰ ৰাজ্য ৰাৱণে স্থাপনা কৰে। সেয়েহে পিতাই সোধে, তোমালোক স্বৰ্গলৈ যাবানে? বৈকুণ্ঠৰ মহাৰজা মহাৰাণী বিশ্বৰ মালিক হ'বানে? এয়া কোনো বেদশাস্ত্ৰ আদিৰ কথা নহয়। পিতাই এনেকৈ নকয় যে ৰাম ৰাম বুলি কোৱা বা দুবাৰে দুবাৰে হাবাথুৰি খাই, দুৱাৰে দুৱাৰে হাবাথুৰি খাই পুৰা, মন্দিৰ তীৰ্থ আদিলৈ যোৱা বা বহি গীতা ভাগৱত আদি পঢ়া, এনেকৈ নকয়। সত্যযুগততো শাস্ত্ৰ নাথাকে। তোমালোকে যিমানে বেদশাস্ত্ৰ আদি পঢ়া, যজ্ঞ তপ জপ দান পুণ্য আদি কৰা, এয়া সকলো হৈছে হাবাথুৰি খোৱা, ইয়াৰ দ্বাৰা একো প্ৰাপ্তি নহয়, ভক্তি মাৰ্গত কোনো লক্ষ্য। মই তোমালোকক স্বৰ্গৰ মালিক কৰি তুলিবলৈ আহিছোঁ, এই সময়ত সকলো নৰকবাসী। যদি কাৰোবাক কোৱা আপুনি নৰকবাসী, তেতিয়া তেওঁ বিতুষ্ট হৈ যাব। বাস্তৱত তোমালোকে জানা নৰক কলিযুগক আৰু সত্য স্বৰ্গ সত্যযুগক কোৱা হয়। পিতাই বৈকুণ্ঠৰ বাদশাহী লৈ আহিছে, তেওঁ কয়, স্বৰ্গৰ মালিক হ'বলৈ হ'লে পবিত্ৰ নিশ্চয় হ'ব লাগে। মূল কথা হৈছে পবিত্ৰতা। বহুত মনুষ্যই কয়, আমি পবিত্ৰতা কেতিয়াও হৈ থাকিব, পবিত্ৰটো কেতিয়াও হৈ থাকিব নোৱাৰোঁ। হেৰত তোমালোকক স্বৰ্গলৈ যাবৰ বাবে পবিত্ৰ কৰি তোলোঁ। প্ৰথমতে শান্তিধামলৈ গৈ পুনৰ স্বৰ্গলৈ আহিব লাগে। সকলো ধৰ্মাৱলম্বীকে কয়, এই দেহ ত্যাগ কৰি অশৰীৰী হৈ যাব লাগে, সেইবাবে দেহ অভিমান ত্যাগ কৰা। মই খ্ৰীষ্টান, মই বৌদ্ধি, এয়া সকলো হৈছে দেহৰ ধৰ্ম। আত্মাটো মৰমৰ ঘৰত থাকে। সেয়েহে এতিয়া পিতাই কয়, মুক্তিধামলৈ উভতি যাবানে? তাত তোমালোক শান্তিত থাকিবা। কোৱাচোন তোমালোক কেনেকৈ উভতি যাব পাৰা? মোক, অৰ্থাৎ পিতাক আৰু নিজৰ মৰমৰ ঘৰক স্মৰণ কৰা, দেহৰ সকলো ধৰ্ম ত্যাগ কৰা, এয়া মামা খুৰা এই সকলো দেহৰ সম্বন্ধ ত্যাগ কৰা, নিজক দেহী আত্মা বুলি ভাবা, মোক স্মৰণ কৰা, বাছ এয়াই পৰিশ্ৰম, আৰু একো নুশুনা। শাস্ত্ৰ আদি যি পঢ়িছা সকলো এৰা, মই নতুন সৃষ্টিৰ কাৰণে তোমালোকক নতুন মত দিওঁ। কোৱা হয় নহয়, ঈশ্বৰৰ গতি আৰু মত উপৰাম, গতি বুলি কোৱা হয় মুক্তি। পিতাই নতুন কথা শুনায়, নহয় জানো? মনুষ্যয়ো যেতিয়া শুনে তেতিয়া কয়, ইয়াতো নতুন কথা শুনায়, শাস্ত্ৰৰ কোনো কথা নাই, আচলতে হৈছে গীতাৰ কথা। কিন্তু মনুষ্যই গীতাক খণ্ডন কৰি দিছে, মইতো গীতা আদি একোৱে হাতত লোৱা নাই, সেইটো পাছতহে ৰচনা কৰে, মইতো তোমালোকক জ্ঞান শুনাওঁ। এনেকৈ কোনেও কেতিয়াও নকয় যে তোমালোক মোৰ কল্পৰ পাছত পুনৰাই লগ পোৱা অতিকৈ মৰমৰ সন্তান। এনেকৈ নিৰাকাৰ পৰমাত্মাইহে কয়, নিৰাকাৰ আত্মাৰ লগত কথা পাতে, আত্মাই শুনে। এই শৰীৰ হৈছে মধ্যম,
এই কথা কোনেও কেতিয়াও বুজি নাপায়, সেয়া মনুষ্যই মনুষ্যক বুজায়। সেয়া পৰমাত্মাই বহিম আত্মাসকলক শুনায়। আমি আত্মাসকলে এই কাৰণ দ্বাৰা শুনো, তোমালোকে জানা পৰমপিতা পৰমাত্মাই বহি বুজায়। মনুষ্যটো আচৰিত হয়, ভগৱানে কেনেকৈ বুজাব? তেওঁলোকেতো ভাবে শ্ৰীকৃষ্ণ হেৰ শ্ৰীকৃষ্ণটো দেহধাৰী হয়, মইতো দেহধাৰী নহয়, মই বিদেহী হওঁ আৰু বিদেহী আত্মাসকলকে শুনাম। সেয়েহে এই নতুন কথাবোৰ শুনি মনুষ্য আচৰিত হৈ যায়। যিসকল সন্তানে কল্পপূৰ্বে শুনি গৈছে তেওঁলোকৰতো বহুত ভাল লাগে, পঢ়ে মামা বাবা বুলি কয়। এই ক্ষেত্ৰত অন্ধশ্ৰদ্ধাৰ কোনো কথা থাকিব নোৱাৰে। লৌকিক ৰীতিটো সন্তানসকলে মা পিতাক মা পিতা বুলি কয়। এতিয়া তোমালোকে সেই লৌকিক মা পিতাৰ স্মৃতি এৰি পাৰলৌকিক মা পিতাক স্মৰণ কৰা। এই পাৰলৌকিক মা পিতা তোমালোকক অমৃতৰ লেনদেন শিকাওঁতা হয়। তেওঁ কয়, সেই সন্তানসকল এতিয়া বিষৰ লেনদেন ত্যাগ কৰা, মই তোমালোকক যি শিক্ষা দিওঁ সেয়া ইজনে সিজনক দিয়া, তেতিয়া তোমালোক স্বৰ্গৰ মালিক হৈ যাবা, অলপ শুনিলেও স্বৰ্গলৈ আহি যাবা। কিন্তু আনক নিজৰ সমান কৰি তুলিব নোৱাৰিলে তেতিয়া গৈ দাগদাসী হ'বাগৈ। দাগদাসীসকলৰ মাজতো ক্ৰমানুসৰি থাকিব। সন্তানসকলৰ তত্বাৱধান লওঁতা দাগদাসীসকল নিশ্চয় ভাল পদবীধাৰী হ'ব। ইয়াত থাকিও যদি ভালদৰে নপঢ়ে তেন্তে দাগদাসী গৈ হৈ যাব। প্ৰজাৰ ভিতৰতো ক্ৰমানুসৰি থাকে, যিসকলে ভালদৰে পঢ়ে তেওঁলোকে ইমান উচ্চ পদ পায়। ধনবান প্ৰজাসকলৰো দাগদাসী থাকিব। প্ৰত্যেকে নিজৰ চেহেৰা চাব লাগে, মই কি হোৱাৰ যোগ্য হৈছোঁ। যদি কাৰোবাক কোনোবাই সোধে তেতিয়া তৎক্ষণাত কৈ দিব, পিতাইতো সকলো জানে আৰু সিদ্ধ কৰি কয় যে এইকাৰণে তুমি এয়া হ'বা। যদিও সমৰ্পণ হৈছা তাৰো হিচাপ নিকাচ আছে। সমৰ্পণ হৈছে কিন্তু একো সেৱা কৰা নাই, তেল কেৱল খাই বৈ আছে, তেতিয়া যি দিলে সেয়া খাই শেষ কৰি দিয়ে, দিলে আৰু খালে, সেৱা নকৰিলে তেতিয়া তৃতীয় শ্ৰেণীৰ দাগদাকি হ'বগৈ। অৱশ্যে হয় সেৱা কৰে আৰু খায় তেন্তে ঠিকে আছে, কোনো কাম নকৰি খাই খাই শেষ কৰি দিয়ে তেতিয়া আৰু বেছি বুজা হৈ যাব। ইয়াত থাকি যি দিলে সেয়া খালে, কোনোবাই হয়তো একো নিদিয়ে কিন্তু বহুত সেৱা বহুত কৰে তেন্তে তেওঁ উচ্চ পদ পাই যায়। মাম্মাই ধন নিদিলে কিন্তু বহুত উচ্চ পায়, কিয়নো বাবাৰ আত্মিক সেৱা কৰে। হিচাপ আছে নহয়, বহুতৰে নিচা থাকে। আমিতো সকলো দিছোঁ, সমৰ্পণ হৈছোঁ, কিন্তু খায়েতো আছা নহয়। বাবাইতো সকলো দৃষ্টান্ত শুনায়, সেৱা নকৰিলে খালা আৰু শেষ কৰিলে। এনেকৈ কোৱা হয় নহয়, যি শুই থাকিল তেওঁ হেৰুৱালে। 8 ঘণ্টা সেৱা নকৰাকৈ খোৱাটো হাৰাম, কেৱল খাই থাকিলে একো জমা নহ'ব, সেয়েহে সেৱা কৰিব লাগে। পিতাইতো সকলো শুনাবলগীয়া হয় যাতে কোনেও ক'ব নোৱাৰে যে আমাক কিয় নকলে। বাবাই ব্ৰহ্মবাই সকলো দিলে আৰু সেৱাও কৰি থাকে, সেয়া এই পদো উচ্চ। সমৰ্পণ হ'ল আৰু বহি খালে, সেয়া নকৰিলে সেৱা নকৰিলে তেন্তে কি হ'ব? মই শ্ৰীমতত নচলে, বাবাই বুজাই আছে। এনেকুৱা নহয় যে অন্তিমত ক'ব যে মোৰ পথ কিয় এনেকুৱা হ'ল। সেয়েহে পিতাই বুজাই, সেৱা নকৰা, বিনামূলীয়াকৈ খোৱা, তাৰ ফল কল্পকল্পান্তৰ সেয়াই হৈ যাব। সেইবাবে বাবাই সাৱধান কৰি দিয়ে, বুজিব লাগে কল্পকল্পান্তৰৰ কাৰণে আমাৰ পথ ভ্ৰষ্ট হৈ যাব। বাবাৰ দয়া উপজে সেইবাবে প্ৰতিটো কথাৰে জ্ঞান দিয়ে। সেৱা নকৰিলে উচ্চ পথ পাব নোৱাৰা। যিসকল গৃহস্থালীত থাকি সেৱা কৰে তেওঁলোকৰ পথ বহুত উচ্চ হয়। সকলো নিৰ্ভৰ কৰে পঢ়া আৰু পঢ়োৱাৰ ওপৰত। তোমালোক হৈছে ব্ৰাহ্মণ, তোমালোকে সঁচা গীতা শুনাব লাগে। তেওঁলোকেতো কাষলতীত শাস্ত্ৰলৈ ফুৰে, তোমালোকৰ কাষলতীত শাস্ত্ৰ নাই, তোমালোক হৈছে সঁচা ব্ৰাহ্মণ। তোমালোকে সঁচা কথা শুনাব লাগে, সঁচা প্ৰাপ্তি কৰাব লাগে, আন সকলোৱে লোকচান কৰাইছে, সেইবাবে লিখা হয় সেয়া সকলো মিছা। বাবাই সঁচা কথা শুনাই সত্যকাণ্ডৰ মালিক কৰি তোলে, এয়াতো বুজিবলগীয়া কথা। বিশ্বৰ মালিক হোৱাটো কম কথা নহয়। যিসকল বিচাৰ বুদ্ধি সম্পন্ন সন্তান হ'ব তেওঁলোকে পৰিকল্পনা কৰি থাকিব, আমি সোণৰ ইটাৰ এনেকুৱা এনেকুৱা ঘৰ সাজিম, এয়া কৰিম। চহকীৰ সন্তান যেতিয়া ডাঙৰ হয় তেতিয়া তেওঁলোকৰ খেয়াল চলিব, আমি এনেকুৱা কৰিম, এয়া সাজিম, তোমালোকো ভৱিষ্যতে ৰাজকুমাৰ হোৱা। গতিকে চখ, আমি এনেকুৱা এনেকুৱা মহল নিৰ্মাণ কৰিম যি আন কাৰো নাথাকিব, এইটো খেয়াল তেওঁলোকৰ চলিব যিসকলে ভালদৰে পঢ়ি আনক পঢ়ায়। বাদশাহীটো থাকিব নহয়, গতিকে বুদ্ধিত এইটো খেয়াল চলিব লাগে, আমি কিমান নম্বৰ উত্তীৰ্ণ হ'ম। বহুত উচ্চকুল, তাত লাখ লাখ কোটি কোটিয়ে পঢ়িব, বহুত আহিব। এই সকলো কথা পিতাইহে বহি বুজায়। ভগৱান এজন, তেওঁকে মাতা পিতা বুলি কোৱা হয়, তেওঁ আহি তুলি লয়। কিমান গুড় কথা, এয়া নতুন স্কুল পঢ়াতাজন নতুন, কিমান ভালকৈ বুজায়। জুলুঙাত তেওঁলোকৰ ভৰপূৰ হ'ব যিসকল লাইক হ'ব। পিতাক স্মৰণ কৰিব, মা পিতাক কোনেও কেতিয়াও নাপাহৰে, তেন্তে সংগমযোগী সন্তানসকলে পিতাক কেনেকৈ পাহৰিব পাৰে? বাৰু জগত বিশৃংখলতাত আছে আৰু তোমালোক সন্তানসকল নীৰৱ, নীৰৱতাতে শান্তি, শান্তিতে সুখ। তোমালোকে জানা মুক্তিৰ পাছত হৈছে আকৌ জীৱন মুক্তি। তোমালোক সন্তানসকলৰ কেৱল দুটা শব্দ স্মৃতিত আছে, আল্ফ আল্লাৰ বে বাদশাহী। কেৱল এক আল্লাক স্মৰণ কৰি বাদশাহী পাই গ'লা, বাকী কি থাকিল? বাকী থাকিল মাখন তোলা গাখীৰ। আল্লাক পাই গ'লা মানে মাখন পাই গ'লা, বাকী সকলো হৈছে মাখন তোলা গাখীৰ। এনেকুৱা নহয় জানো, আমি চুপ হৈ থাকোঁ, আমি জানো চুপ হৈ থাকি শ্ৰীমতত চলোঁ, কিন্তু আচৰিত কথা এইটো যে মায়াই ধুমুহা আনে। পিতাই কয় মনমনা ভৱ, মধ্যাজী ভৱ। গীতাতো এই শব্দবোৰ আছে, সেয়েহে তোমালোকে গীতা পঢ়াসকলক অৰ্থ সুধিব লাগে যে মনমনা ভৱ মধ্যাজী ভৱৰ অৰ্থ কি। পিতাই কয় মোক স্মৰণ কৰা তেতিয়া বাদশাহী পাবা।
সকলো দেহৰ ধৰ্ম ত্যাগ কৰি দেহী আত্মা হৈ যোৱা আৰু পিতাক স্মৰণ কৰা তেতিয়া বাদশাহী পাবা। গ্ৰন্থটো কয় অল্পক জপ কৰা তেতিয়া বাদশাহী পাবা, সত্যখণ্ডৰ বাদশাহী পোৱা যায়। আমি সৃষ্টিৰ পৰা একেবাৰে ওপৰাম আৰু কোনেও একেনেকৈ নকয়। পিতাই তোমালোকক নতুন কথা শুনায়, বাকী সকলোৱে পুৰণি কথা শুনায়। কথাবোৰ বহুত সহজ আল্লাৰ বাবে, আল্লাৰ হোৱা তেতিয়া বাদশাহী পাবা। তথাপিও পুৰুষাৰ্থটো কৰিবলগীয়া হয়। নিজৰ সমান কৰি তুলিবলৈ যিমান সেৱা কৰিবা সিমানে ফল পাবা। মনুষ্যই অল্পকৈ নাজানে, বেকো নাজানে। বে মানে বাদশাহী ৰূপী মাখন। শ্ৰীকৃষ্ণৰ মুখত মাখন দেখুৱাই নহয়, নিশ্চয় স্বৰ্গ স্থাপনা কৰোঁতাজনেই বাদশাহী দিছিল। ভালদৰে আজিকালি অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা আৰু বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলে আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য কাৰ এক নম্বৰ, মৰমৰ ঘৰলৈ দেহৰ ধৰ্ম আৰু সম্বন্ধক পাহৰি নিজক দেহী আত্মা বুলি ভাবিব লাগে, এইটো অভ্যাস কৰি থাকিব লাগে। দুই নম্বৰ, পিতাৰ পৰা যি শিক্ষা পাইছা সেয়া আনকো দিব লাগে, নিজৰ সমান কৰি তুলিব লাগে। 8 ঘণ্টা সেৱা নিশ্চয় কৰিব লাগে। বৰদান শুদ্ধ অনুভূতিৰে ফলৰ বেমাৰ শেষ কৰি বৰদানেৰে প্ৰতিপালিত হওঁতা সফলতামুক্ত ভৱ। শুদ্ধ অনুভূতিৰে ফ্লোৰ বেমাৰ শেষ কৰি বৰদানেৰে প্ৰতিপালিত হওঁতা সফলতামুক্ত ভৱ। সকলো সন্তানৰ প্ৰতি বাপদাদাৰ শ্ৰেষ্ঠমত হৈছে সন্তানসকল শুদ্ধ অনুভূতিত থকা। মই সৰ্বশ্ৰেষ্ঠ অৰ্থাৎ কোটিৰ মাজত কোনোবা আত্মা, মই দেৱ আত্মা মহান আত্মা, বিশেষ ভূমিকা পালন কৰোঁতা আত্মা হওঁ, এইটো অনুভূতিত থাকিলে ব্যৰ্থ অনুভূতিৰ ফ্লো আহিব নোৱাৰে। য'তেই এইটো শুদ্ধ অনুভূতি থাকে তাত অশুদ্ধ অনুভূতি থাকিব নোৱাৰে। ইয়াৰ দ্বাৰা ফ্লোৰ ৰোগৰ পৰা অৰ্থাৎ পৰিশ্ৰমৰ পৰা ৰক্ষা পাব আৰু সদায় নিজে এনেকুৱা অনুভৱ কৰিব যে মই বৰদানেৰে প্ৰতিপালিত হৈ আছোঁ, সেৱাত সফলতা প্ৰাপ্ত কৰি আছোঁ। শ্লোগান, সংগমযোগী মৰ্যাদা পুৰুষোত্তম হোৱা এয়াই ব্ৰাহ্মণ জীৱনৰ লক্ষ্য। সংগমযোগী মৰ্যাদা পুৰুষোত্তম হোৱা এয়াই ব্ৰাহ্মণ জীৱনৰ শ্ৰেষ্ঠ লক্ষ্য।